Halo. Halo. বনৰ জাক চাবলৈ লোকে লোকাৰণ্য হল মৰাণৰ হালমাৰি চাহ বাগিচাত। মৰাণৰ হালমাৰি চাহ বাগিচাত পুৱা খোৱাং আঞ্চলিক বন বিভাগে পতা পিঞ্জৰাত আবদ্ধ হল এটা প্ৰকাণ্ড নাহৰ ফুটুকী। নাহৰ ফুটুকীক চাবলৈ লোকাৰণ্য হল মৰাণৰ হালমাৰি চাহ বাগিচা। উল্লেখযোগ্য যে বিগত কেইবাদিন ধৰি উক্ত অঞ্চলত বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল, গৰু ছাগলী ভক্ষণ কৰি এক প্ৰকাৰ অঞ্চলটোত ব্যাপক অনিষ্ট কৰি আহিছিল। উপায়হীন হৈ ৰাইজে খোৱাং আঞ্চলিক বন বিভাগক খবৰ দিয়াত বন বিভাগে 25 তাৰিখে স্থাপন কৰে পিঞ্জৰা আৰু সেই পিঞ্জৰাত আবদ্ধ হয় নাহৰ ফুটুকীটো। ইতিমধ্যে উক্ত স্থানত বন বিভাগৰ লোক উপস্থিত হৈ বনৰ যাক কোনো সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিয়াৰ যুঁজা চলাইছে। চাহ বাগিচাত এটা প্ৰকাণ্ড নাহৰ ফুটুকী বাঘ পিঞ্জৰাবদ্ধ হৈছে। যিহেতু অঞ্চলটোত বহুত দিনৰ পৰা সংঘাত সৃষ্টি কৰি ৰাখিছিল আৰু বন বিভাগে ইয়াত পিঞ্জৰা পাতি থৈছিল, সেয়েহে আজি ৰাতিপুৱা পিঞ্জৰাটোত নাহৰ ফুটুকী আবদ্ধ হৈছে। বন বিভাগ লোকে ইয়াক ইয়াৰ পৰা নিয়াৰ ব্যৱস্থা কৰিছিল।